নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নিউজ আছাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিউজ সম্পৰ্কীয় আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকলৈ আগবঢ়াই যাম। সকলোবিলাক নিউজ সম্পৰ্কীয় খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিউজ আছাম চেনেলটোৱে ছাবস্ক্ৰাইব কৰি লওক। বলক আজিৰ নিউজ বাতৰিটো চাই লওঁ। আজিৰ নিউজ বাতৰিটো আহিছে ডি চি অফিচ ৱেষ্ট কাৰ্বি আংলং হামৰেণ। আৰু ইয়াত পদৰ সংখ্যা আৰু অন্যান্যবিলাক চাই লওঁ বলক। ইয়াত পদৰ নাম হৈছে ড্ৰাইভাৰ গ্ৰেড থ্ৰী, আৰু ইয়াত পদৰ সংখ্যা হৈছে তিনিটা, আনৰিজাৰ্ভড হয়। আৰু দৰমহা হৈছে 14,000 টকাৰ পৰা 49,000 টকালৈকে, আৰু লগতে গ্ৰেড পি আছে 5,600 টকা। আৰু বয়স এই পদটোৰ বাবে 18 বছৰৰ পৰা 43 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। আৰু বয়সৰ ৰেহাইৰ ক্ষেত্ৰত ST আৰু SC আৰু OBCৰ ক্ষেত্ৰত অন্যবিলাক পদত যেনেদৰে চৰকাৰে বয়সৰ ৰেহাই দিয়ে, আৰু ইয়াতো সেই তেনেদৰে বয়সৰ ৰেহাই দিয়া হ'ব। আৰু প্ৰাৰ্থীজন HSLC পাছ হ'ব লাগিব, আৰু প্ৰাৰ্থীজনৰ লাইট মটৰ ভেহিকেল ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব অথৰিটিৰ ফালৰ পৰা, আৰু প্ৰাৰ্থীজনৰ এবছৰ ড্ৰাইভিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব, আৰু প্ৰাৰ্থীজন ছাউণ্ড হেল্থ মানসিক আৰু শাৰীৰিকভাৱে মানে যিকোনো ডিফেক্টৰ পৰা অৰ্গেনিক ডিফেক্টৰ পৰা ডিফেক্ট হ'ব নালাগিব। আৰু প্ৰাৰ্থীজনক এপইণ্টমেণ্ট দিয়াৰ আগতে মেডিকেল এক্সামিনেশ্যন কৰা হ'ব। আবেদনৰ লগত দিব লগা নথিসমূহ এনেধৰণৰ HSLC মেট্ৰিকৰ পাছ চাৰ্টিফিকেট, মাৰ্কশ্বীট, আৰু লগতে বয়সৰ প্ৰমাণপত্ৰ, মেট্ৰিকৰ এডমিটটো দিব লাগিব, আৰু লগতে কাষ্ট চাৰ্টিফিকেট যদি প্ৰয়োজনীয় হয়, আৰু লগতে এটা ভেলিড এমপ্লয়মেণ্ট এক্সেঞ্চ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড দিব লাগিব, আৰু 3 কপি ছেল্ফ এটেষ্ট কৰা শেহতীয়া ৰঙীন ফটোগ্ৰাফ দিব লাগিব, আৰু 2টা নিজৰ ঠিকনা লিখি এনভেলপ দিব লাগিব 22x10 cm, আৰু তাত আপোনালোকে 5 টকাৰ ডাক টিকট লগাই দিব লাগিব। আৰু যিসকল প্ৰাৰ্থী অলৰেডি তেওঁলোকে ছাৰ্ভিচত আছে, তেওঁলোকে প্ৰপাৰ চেনেলৰ জৰিয়তে এই পদটোৰ বাবে আবেদন কৰিব পাৰিব, আৰু তেওঁলোকে যিটো পদৰ বাবে আবেদন কৰিছে তেওঁলোকে সেই পদটো স্পষ্টকৈ মেনশ্যন কৰি দিব লাগিব। আৰু প্ৰাৰ্থীজনৰ এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন কাৰ্ড মাষ্ট বি থাকিবই লাগিব। আৰু আবেদন কেনেদৰে কৰিব, আপোনালোকে যিহেতু ডাকযোগে আবেদন কৰিব লাগিব, ডাকযোগে আবেদন কৰোঁতে ডাক ঠিকনা হৈছে ডেপুটি কমিশ্যনাৰ ৱেষ্ট কাৰ্বি আংলং হামৰেণ PO হামৰেণ, পিন 7824-86 আছাম। আৰু আবেদন জমা দিয়াৰ অন্তিম তাৰিখ হৈছে 17/10/2019 চন। আৰু এই পদটো প্ৰথম ৰিটাৰ্ণ টেষ্ট পাতিব, ৰিটাৰ্ণ টেষ্ট অনুষ্ঠিত কৰাৰ তাৰিখ হৈছে 27/10/2019। তেনেহ'লে বন্ধু বান্ধৱীসকল, আপোনালোকে যদি এই পত্ৰৰ বাবে আগ্ৰহী আৰু ইচ্ছুক হয়, আৰু লগতে যি এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে সেইবিলাক আপোনালোকৰ আছে, তেনেহ'লে আপোনালোকে অন্তিম দিনৰ আগতে আপোনালোকে এই পত্ৰৰ বাবে এপ্লাই কৰি দিয়ক। আৰু এই পোষ্টটো আমাৰ ৱেবছাইট www.newsam.inত এই পোষ্টটো লিখিত আকাৰে আছে। এই পোষ্টটো আপোনালোকে আমাৰ ৱেবছাইট www.newsam.inলৈ আহিও চাব পাৰিব। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ বিদায় মাগিছোঁ। সকলোবিলাক নিয়োগ সম্পৰ্কীয় আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ এনেদৰে আমি আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ পাই থাকিবলৈ নিয়োগ আছাম চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ।